So what's up guys, good morning everyone and welcome back to my YouTube channel. So আজি 23 December and guys কালি ৰাতি ধিৰাঙত থাকিলো and last episode ইমান ক্লিপ ল'ব নোৱাৰিলো মানে কালি আহোঁতে বহুত কষ্ট হ'ল so মানে ভিডিঅ' কাৰণে ইমান টাইম দিব নোৱাৰিলো কালি and আজি ইমান কষ্ট নাই বিন্দাস যাব পাৰি আজি ৰাস্তাও ভাল and আমি আজি যাওঁতে উপা হৈ যাম উপা হৈ গ'লে ৰাস্তাটো ভাল হ'ব 9টা বজাৰ পিছত 9টা বা 2টা লৈকে বন্ধ থাকে ৰাস্তা so উপা হৈ যোৱা বেষ্ট আজি বম ভাল লাগিছে আহিকিনি ঠাণ্ডাও নাই ৰ'দ দি আছে মজাকে and ৰাস্তা বঢ়িয়া ফালি ফালি গৈ আছো আজি নাই কথা চাই দে তুই নেজক না কাটিলে ফুলবিলাক কিন্তু মজা থাকে দেই বাপৰে ক'ত ক'ত যে ঘৰবিলাক আছে পাত্তা নাই ৰে বম মজা লাগিব থাকে তাত থাকি কিনি তো গাইজ বমদিলা পালোঁ আজি অকতো কি হোৱা নাই তো জল্দি পালোহি মানে ঠাণ্ডা নাই যে আজি সিমান তো বিন্দাছ আহিছোঁ আজি কিমান দূৰ ফিক আহিছোঁ পাত্তা নাই মানে ষ্টাৰ্ট অফ কৰি কিনি বমদিলাৰ পৰা ষ্টাৰ্ট অফ কৰি আহি আছোঁ মই 10 কিলোমিটাৰমান আহিলোঁ নেকি বমদিলা পৰা পুৰা ফিক আহি আছোঁ না মজা লাগি আছে আজি যদি পুৰা আগত গুচি গ'ল মানে মই একদম পিছত থাকি গ'লোঁ ক'তফালে বা লোৱা বহুত আগত গুচি গ'ল 4 5 6 7 8 9 10 বাহ 10 পুচাপ মাৰিলোঁ বমদিলাৰ পৰা আহি আছোঁ এবাৰো ষ্টাৰ্ট দিয়া নাই নন ষ্টপ এনেকৈ আহি আছোঁ অকল ডাউন অ'কে গাইজ না আমি বেলেগ ৰুটত সোমালোঁ আৰু এতিয়া নতুন ৰুট এইটো ৰুটত অহা নাছিলোঁ আহোঁতে এতিয়াতো ৰূপা ৰুট নে কি বুলি কয় ৰূপা হৈ যাব পাৰি মানে গুৱাহাটী ত' এফালে এতিয়া আহিছোঁ এণ্ড এফালে ৰাস্তা ভাল বুলি শুনিছোঁ চ' আহিছোঁ মেডাল পিন্ধাই হোৱা নাই ন পিন্ধাই লওঁ ইয়াতে ইমান ছুটি অফ হৈ যাব বঢ়িয়া বাইকখন মজা লাগি আছে নে পুৰা এতিয়া ৱাও কিমান ফ্লেগ এ বে কি চালিয়া ভিউ বাপৰে 300 কিলোমিটাৰ গুৱাহাটীলৈ পুৰা মজা ৰুটত আহি গ'লো এবাৰ অলপ জেগাই বেয়া আছে বাকী ৰুট বঢ়িয়া বম নিজান বে মানুহ এটাও নাই লুটপাত নহ'লে হ'ল ডকাইতি নকৰিলে হ'ল আৰু দেই বম চালিয়া গাঁৱৰে বহুত ধুনীয়া গাঁও ইয়াত ধুনীয়া আমি কি চালিয়া ৰাস্তা বৰষুণ দিব নেকি বৰষুণ নিদিলে হ'ল বৰষুণ দিলে হ'ল বেগেনা খেতি হৈ যাব বম চালিয়া জেগা কিন্তু দেই বম চালিয়া
মাথা ওলাই কিন্তু দেই বম আৰু গুৱাহাটীলৈ আছে 217 কিলোমিটাৰ এনেকৈ আমাৰ এইটো ট্ৰিপৰ আজি 7 নম্বৰ দিনটো মানে এসপ্তাহ পুৰা এসপ্তাহ পুৰা ৰাইড মানে অনলি ৰাইড এসপ্তাহ অসমত সোমাম আৰু বেছি টাইম নাই আৰু নিশ্চয় অফে কৰি আহিছোঁ অথনিৰ পৰা ষ্টাৰ্ট অফ বাহ আমাৰ মোৰ এটা ঘৰ অত্যাদি চ' গাইজ জাষ্ট অলপ পিছত অৰুণাচল শেষ হ'ব এতিয়া এণ্ড আছাম সোমাম আৰু ৰাস্তাটো মজা আছে খালি জেগা বেয়া আছে চ' গাইজ ওদালগুৰি নে কি কৰি পালোঁ এণ্ড এতিয়া গুৱাহাটীলৈ 145 কিলোমিটাৰ আছে অ'কে গাইজ নাও ইয়াত ৰুটি খাই ল'লোঁ এণ্ড এতিয়া যাওঁ মোৰ পিছফাল লাগি চাল লাগি আছে ন তুমি লগাই ল'বা নাম্বাৰ প্লেটখন কাটি দিবা এৰুৱাই দিবা অৰুণাচলত ইমান দিন থাকিলোঁ এসপ্তাহ এবাৰো ধূলি নাখালোঁ অসম সোমোৱাৰ লগে লগে ধূলি পোট খাই গৈছোঁ এইখনেই হ'ল আমাৰ অসম পুৰা ৰাতি হৈ গ'ল টাইম হৈছে 7:49 এণ্ড জাষ্ট বাহিৰতে চাৰিআলি পাৰ হ'লোঁ ধূলিয়ে পুতি দিছে মুঠতে ইমান ধূলি বাপৰে এণ্ড পুৰা ভাগৰ লাগিছে আৰু আজি ৰাতিপুৱাৰ পৰা নন ষ্টপ বাইকতে বহিছোঁ টিকা সিজি গৈছে মোৰ আজি আৰু সুদীপ ফালি মেলি গুচি গ'ল ক'ত গ'ল পাত্তা নাই ই চাগে ঘৰে পালেগৈ চাগে মই লাহে লাহে শ্লমচন দি যোৱা মানুহ মানুহটো ইয়াতে আছে মানে কি মানুহ হ'ল ফাইনেলি শৰাইঘাট ব্ৰিজ মানে গুৱাহাটী পালোঁ আৰু আধা ঘণ্টাৰ ভিতৰত পাই যাম ঘৰ বিন্দাছ তোমাৰ জেগা পাই গ'লোঁ বম পিঠি বিষ লাগিলে দিয়া বাই গুড নাইট চ' গাইজ আমি এতিয়া আহি পালোঁ চব মানে ঘৰা ঘূৰি আহি পালোঁ সুদীপো ঘৰ পালে ময়ো ঘৰ পালোঁহি এতিয়া এণ্ড আমাৰ ৰাইডটো 7 দিন হৈছিলে বহুত ভাল লাগিলে বহুত কিবাকিবি হ'ল আমাৰ লগত এণ্ড আমি 3জন গৈছিলোঁ যদিও লাষ্টত আমি 2জনে ৰাইডটো কমপ্লিট কৰিলোঁ পিয়াল চেলাপাছ পোৱাৰ আগত 7 কিলোমিটাৰ পোৱাৰ আগত ৰিটাৰ্ণ হ'বলগীয়া হ'ল তাৰ কিছুমান প্ৰব্লেমৰ কাৰণে বাকীখিনি আমি চবখিনি কমপ্লিট কৰিলোঁ সুদীপ আৰু মই কষ্ট কৰি কিনি এণ্ড ৰাইডটো বহুত বেছি ভাল লাগিলে এণ্ড এটা ভিডিঅ' বনাম মই হেৰিয়ৰ ওপৰত মানে ৰাইডটোৰ ওপৰত মানে কি মানে ৰাইডটোত গ'লে মানে কি ল'বলগীয়া বস্তু আছে কি ক'ত কেনে পাছ বনাব লাগে কি কথা গোটেই ডিটেইলছত এটা ব্লগ এটা বনাম সৰু ছুটিকৈ ত' কেইদিনমান পিছত সেইটো আপলোড কৰি দিম মই ত' এণ্ড এতিয়া মানে বম ভাগৰ লাগিছে খাই বৈ শুওঁ বেলেগ উপায় নাই চ' বাই বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম